पूर्ति विभाग जहां राज्य के विभिन्न क्षेत्र में सड़क निर्माण कर रही है, तो इसी दौरान असम राज्य के राहा विधानसभा केंद्र के समष्टि में बारबगार गांव में पिछले 25 सालों से राजमार्ग निर्माण न होने पर लोगों में क्षोभ की स्थिति उभर कर आई हुई है। विधायक डिम्बेश्वर दास के पास लगातार अपील के बाद भी सड़क निर्माण कार्य सम्पन्न होने पर क्षुब्ध गाँव के लोगों ने एक मंच पर जुटकर राजमार्ग बनाने में उतर गए हैं और कुछ क्षेत्र में राजमार्ग बना भी लिए हैं। ऐसे वातावरण के चलते इलाके के लोगों में क्षोभ की स्थिति बनी हुई है। राज्य व केंद्र सरकार तथा नेता मंत्री विधायक व राजनेताओं पर इनका आश्वास उठता ही जा रहा है। সোমাই গৈছে গাঁৱলৈ, সেই ৰাস্তাটো এনেকুৱা যাতায়াতৰ অসুবিধা, যাতায়াতৰ ৰাস্তাৰ অসুবিধা। আমাৰ সৰু সৰু এই বাচ্চা আছে, এইবিলাক বাচ্চা আমি ল'ৰা ছোৱালীক আমি স্কুললৈ নিবলৈ নোৱাৰোঁ। ল'ৰা ছোৱালী বৰষুণ পৰিলে আমাৰ ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে। আমি দহ কাম কাটি কৰি আমি ল'ৰা ছোৱালীৰ লগত এবেলাৰ স্কুলত খতি কৰিবলগীয়া হয়। আমাৰ ঘৰৰ কাম বাদ বাকি যায়। এনেকুৱা পৰিস্থিতি হ'লে আমি কেনেকৈ আমি থাকিম, কেনেকৈ জীয়াই থাকিম? আমাৰ ইয়াত যদি এখন চাইকেল যাব নোৱাৰে, খোজকঢ়াটোতো দূৰে কৰে, গাড়ী যোৱাটো দূৰে কৰে, এখন চাইকেল আমি মাল বস্তু নিবলৈ নোৱাৰোঁ, তেনেস্থলত আমি কেনেকৈ উন্নতি কৰি কিনে কাম? এতিয়া প্ৰথম কথাটো হৈছে আমি গাঁৱত ভাল পৰিৱেশ কৰিবলগীয়া হ'লে আমাৰ সদায় ৰাস্তা ঘাট ক্লিয়াৰ থাকিব লাগিব, তেতিয়াহে আমি ল'ৰা ছোৱালীৰ জীৱনটো ভৱিষ্যত ভাল কৰিবলগীয়া হ'ব পাৰিম। কিন্তু আমাৰ যদি ৰাস্তা ঘাটে ক্লিয়াৰ নাথাকে, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত কি হ'ব, আমাৰ কি হ'ব? আমি কেনেকৈ আমি হাজিৰা দিন হাজিৰা কৰা মানুহ, আমি কেনেকৈ আমি হাজিৰা কৰি কিনে আমি কেনেকৈ আমি জীৱনটো আমি হেৰি কৰিম? এতিয়া আমাৰ ওচৰতে এতিয়া পঞ্চায়ত আছে, আমাৰ ওচৰত ৱাৰ্ড মেম্বাৰ আছে, আমাৰ ওচৰত আমাৰ জিলা পৰিষদ আছে, কিন্তু সকলোৱে আজি দেখিও নেদেখা হৈ গৈছে। কিন্তু আমি এতিয়া কাক কমপ্লেইন আমি কাক দিম? আমাৰ পি ডব্লিউ ৰাস্তা, এই পি ডব্লিউৰ লগৰ যিটো ৰাস্তা আমাৰ গাঁৱলৈ সোমাই গৈছে, গোটেই গাঁওখনৰ মানুহখিনি যি অভাৱত যি সমস্যাত আমাৰ ভুক্তভোগী হৈছে, সেইখিনি সকলোৱে দেখক, দেখি তেওঁলোকে উপলব্ধি কৰক যে আমি কেনেকৈ ইয়াত পৰিস্থিতিৰে আমি কেনেকৈ মুখামুখি হৈছোঁ। সেইখিনি আমি চৰকাৰক অনুৰোধ কৰিছোঁ যে তেওঁলোকে আমাৰ যিখিনি অৱস্থা, আমাৰ যিখিনি আমি অভাৱ, যিখিনি আমি সমস্যাত ভুক্তভোগী হৈছে, সেই সমস্যাখিনি যেন দূৰ কৰে, এইখিনিয়ে মই ক'বলৈ বিজেপি চৰকাৰক আমি গাড়ীত বহুৱালোঁ। আমি বহু আশাৰে তেওঁলোকক গাড়ীত বহুৱালোঁ, কিন্তু আজিলৈকে একো নাই। এই ৰাস্তাটো আপোনালোকে দেখিছে, এই ৰাস্তাটোত এজাক বৰষুণ হ'লে ইয়াত স্কুলীয়া ল'ৰা ছোৱালী গাড়ী মটৰ এখন অহা যোৱা কৰাৰ অসুবিধা। বহুত ল'ৰা ছোৱালীয়ে স্কুটি লৈ স্কুললৈ যায়, কলেজলৈ যায়, বহুত ল'ৰা ছোৱালীয়ে চাইকেল লৈ স্কুললৈ যায়, বৰষুণ বোকাৰ পৰা গাঁতৰ পৰা যাব নোৱাৰে। আমি এই কথাষাৰ বিধায়কক আমি বাৰে বাৰে অনুৰোধ জনাইছিলোঁ, বাৰে বাৰে আমি মেমৰিয়াম দিছিলোঁ যে আমাৰ ৰাস্তা পদূলিখিনি আপোনালোকে উন্নতি কৰি দিয়ক। বগলাজান পঞ্চায়তৰ 8 নং ৱাৰ্ড, বিশেষকৈ 8 নং ৱাৰ্ডটো একদম আনডেভেলপমেণ্ট, তেওঁলোকে কোনো ধৰণৰ ইয়াত চকু নিদিয়ে, ৰাস্তা পদূলি এনেকুৱা অৱস্থা। কিন্তু তেওঁলোকে আজিলৈকে কৰি আছোঁ কৰি থাকে, কিন্তু আজিলৈকে একো ভূক্ষেপ নাই। এই ৰাস্তাটো ক'ৰ পৰা ক'লৈকে গৈছে? এই ৰাস্তাটো পি ডব্লিউৰ পৰা আমাৰ নদী কিনাৰৰ যিটো ৰাস্তা তাৰ লগত যোগ হৈছেগৈ। কিন্তু আমি নিজে, আমি জিলা পৰিষদৰ উপসভাপতি শ্ৰী প্ৰমোদ লস্কৰদেৱকো আমি গৈ পেলাই অৱগত কৰিছিলোঁ যে আমাৰ ৰাস্তাটো আপোনালোকে একে মানে পাকাকৈ নবনালেও কমচে কম স্কুলৰ ল'ৰা ছোৱালী গাড়ী মটৰ অহা যোৱাৰ কাৰণে আপোনালোকে ৰাবি জলক পেলাই দি পেলাই ৰাস্তাটো অকণমান মেৰামতি কৰি দিয়ক। তেওঁলোকে ক'লে বোলে ঠিক আছে কৰি দিম, কিন্তু আজিলৈকে একো নাই। অৱশেষত বিধায়ক ডিম্বেশ্বৰ দাস আমাৰ সমষ্টি, তেখেতকো আমি বহুতবাৰ মেমৰিয়াম দিছোঁ গৰাখহনীয়া ৰাস্তা পদূলি কাৰণে। তেখেতে কৰি দিম কৰে, আঁচনি ধৰিছোঁ বুলি কয়, কিন্তু ফুটুকাৰ ফেন একো নাই। समाचारों में वक्त है विराम का। दिल्ली पब्लिक स्कूल काठालोट सिलचर काछाड़ आसाम वर्तमान शिक्षार प्रतियोगितार जुगे सीबीएसई अनुमोदित उन्नत मान अत्याधुनिक सुविधा सम्पन्न शिक्षा प्रतिष्ठान दिल्ली पब्लिक स्कूल सीबीएसई बोर्ड अधीने एखाने छात्र छात्री कचिकाचा बयस थेके आचार व्यवहार संवेदनशीलता साधारण ज्ञान प्रकृतिर अनुभव योगशिक्षा शिक्षार माहात्म्य खेलाधूला खाद्याभ्यास ब्रेड गेम কারাটে রাষ্ট্রপ্রেম মানসিক বিকাশের বিভিন্ন দিক নিয়ে যত্ন সহকারে সফল নাগরিক হতে শিক্ষাদান করে ভবিষ্যৎ গঠন করা হয়। বর্তমানে ভর্তি প্রক্রিয়া চলছে। উৎকৃষ্ট শিক্ষাদান পদ্ধতির মাধ্যমে ভবিষ্যৎ গঠনে আগ্রহী অভিভাবকরা ভর্তির জন্য যোগাযোগ করুন 9401883344, 9401993344। দিল্লি পাবলিক স্কুল বুধুরাইল কাঁঠাল রোড শিলচর। শারদ উৎসবে বরাকবাসী জনগণকে আন্তরিক প্রীতি ও শুভেচ্ছা জানায় ফুড প্লাজা উল্লাসকর দত্ত সরণি আইসিআইসিআই ব্যাংক বিল্ডিং প্রেমতলা শিলচর কাছাড় আসাম। এখানে আপনারা পাচ্ছেন উন্নত মানের সুস্বাদু মিষ্টি, স্ন্যাক্স, কনফেকশনারি, চাইনিজ, দক্ষিণ ভারতীয় চাট, বিভিন্ন ধরনের রকমারি ফাস্টফুড এবং সুস্বাদু প্রাতরাশ, গরম জিলেবি, সিঙ্গারা, কচুরি, কাজু বরফি, বানারসি লাড্ডু,
কেশর পেড়া, মাওয়া লাড্ডু, বেসন লাড্ডু, সোন পাপড়ি, লালমোহন সহ অন্যান্য উৎকৃষ্ট মানের সুস্বাদু মিষ্টি সামগ্রী। তাই পুজোর আনন্দকে আরও মাতিয়ে তুলতে আজই পদার্পণ করুন ফুড প্লাজা উল্লাসকর দত্ত সরণি, ICICI ব্যাংক বিল্ডিং, প্রেমতলা, শিলচর। যোগাযোগ 9952442450। সমাচার কেলি চরণমি।